বুঢ়াৈনাকী থানৰ শ্ৰী শ্ৰী বাৰগোপাল গোঁহাইৰ পৰিচালনা ও উদযাপন সমিতিৰ উদ্যোগত শ্ৰী শ্ৰী বাৰগোপাল গোঁহাইৰ আজি প্ৰতিষ্ঠা দিৱস। এই প্ৰতিষ্ঠা দিৱসৰ এটা ঐতিহাসিক কাহিনী আছে। এই কাহিনীটো হ'ল কি, কাণবাৰী নামৰ এখন পামত আমাৰ এই বাৰগোপাল গোঁহাইটো আছিলে। গোঁহাই আমাক এদিন সপোন দেখত যে ইয়াত আহিম বুলি কোৱাত আমি আজিৰ পৰা 8 বছৰ আগত তেখেতক আমি এই অনুষ্ঠানৰ জৰিয়তে দি ইয়াতে লৈ আহিলোঁ আৰু সেইদিনাৰ পৰা ইয়াতে আমি এই অনুষ্ঠানটো ফাগুন বা দৌল পূৰ্ণিমা উৎসৱত পালন কৰি আহিছোঁ আৰু এই পূৰ্ণিমা উৎসৱত আজি 8 বছৰ ভৰি দিলেহি। ইয়াৰ পিছত আজিৰ কাৰ্যসূচীৰ ভিতৰত আমাৰ প্ৰথমতে এচাপাই মনৰজা উত্তোলন, বন্তি প্ৰজ্বলন, যুগল পাঠ, শোভাযাত্ৰা, তাৰপিছত দিহানাম প্ৰতিযোগিতা, থিয়ানাম পৰিৱেশন, তাৰপিছত নাম নাগাৰা নামৰ পৰিৱেশন আমি সন্ধিয়া কৰিম। ইয়াৰ ভিতৰত আমাৰ ধৰ্মৰজা উত্তোলন কৰে জগন্নাথ তালুকদাৰ, প্ৰহ্লাদ তালুকদাৰ আৰু উৎপল তালুকদাৰে। ৰাতিপুৱা বন্তি প্ৰজ্বলন কৰে কৰুণা ডেকা পাঠক আৰু এতিয়া নাম প্ৰসংগ চলি আছে। নাম প্ৰসংগ যিটো যুগল নাম পাঠক হৈছে কৰুণা ডেকা। উদ্বোধনী কৰে মাননীয় চন্দ্ৰ দাস, SDM মুকালমা স্বাস্থ্য বিষয়া। আজিৰ শোভাযাত্ৰাত আমি 3খন চুপা, 3টা গাঁৱতে মোটামুটি 4.5 কিলোমিটাৰ ৰাস্তা আমি এটা পৰিদৰ্শন কৰোঁ। ইয়াত বিশেষকৈ আমাৰ নাম পাৰ্টি থাকে, আমাৰ যুগল পাঠ থাকে আৰু অন্যান্য আমি এই শোভাযাত্ৰাটো অনুষ্ঠিত কৰা হৈছে। কি আমাৰ এই শোভাযাত্ৰাৰ প্ৰথমতে আমাৰ মূল লক্ষ্য হ'ল ভাগৱত আৰু বন্তি প্ৰজ্বলন কৰি ঘৰুৱা আৰ্থত ভাগৱতক লক্ষ্য কৰি আমি আজিৰ এই শোভাযাত্ৰাটো উদযাপন কৰা হৈছে। সমূহ ধৰ্মপ্ৰাণ ৰাইজলৈ আমি আন্তৰিক অভিনন্দন জনাইছোঁ। এইবাৰ আমাৰ এই অষ্টম বাৰ্ষিক এই প্ৰতিষ্ঠা দিৱস আমি দৌল উৎসৱৰ লগত সংগতি ৰাখি এই উৎসৱটো প্ৰতি বছৰে উলহ মালহেৰে আমি উদযাপন কৰি আহিছোঁ। এইবাৰ অষ্টম বাৰ্ষিক শ্ৰী শ্ৰী বাৰগোপাল গোঁহাই, এই গোঁহাইটো আছিল আমাৰ হেৰিত কাণবাৰী স্থিত। তাত কিছুমান পমুৱে মানুহ আছিল, পাম ধৰি আছিল, কিন্তু কালৰ কৰাল গ্ৰাসত এই মানুহখিনিয়ে তাৰ পৰা মাটি বিক্ৰী কৰি গুচি যাবলগীয়া হ'ল। তেখেতসকলে গুচি যোৱাৰ পিছত তাত আমাৰ ন অসমীয়া মানুহ কিছুমানে বসতি স্থাপন কৰে। স্থাপন কৰাৰ পিছত আমাৰ এই বাৰগোপাল গোঁহাই তাত পৰিত্যক্ত অৱস্থাত আছিল। তেনেকুৱা পৰিত্যক্ত অৱস্থাত থকা গতিকে এদিন হঠাৎ মোক সপোনত দেখুৱালে, কৈছে সেই বাৰগোপাল গোঁহাইটো তাত থকাটো মই নাজানো। সপোনত দেখুৱাৰ পিছত মই গম পালোঁ যে তেখেতক আনি আমাৰ এই ৰাজহুৱা মন্দিৰত প্ৰতিষ্ঠা কৰিব লাগে। তেতিয়া মই সপোনৰ কথাটো আমাৰ গাঁৱৰ মানুহ প্ৰত্যেককে ক'লোঁ। কোৱাত প্ৰত্যেক ব্যক্তিয়ে সঁহাৰি দিলে আৰু তেতিয়া আমি আনি সেই গোঁহাইটোক আমাৰ ইয়াত মন্দিৰত প্ৰতিষ্ঠা কৰিলোঁ। এই প্ৰতিষ্ঠা দিৱসটো আমি প্ৰত্যেক বছৰে অতি উলহ মালহেৰে উদযাপন কৰি আহিছোঁ। আজিও আমি ৰাতিপুৱা হয় ভাগৱত শোভাযাত্ৰা আৰম্ভ কৰিছোঁ। এই শোভাযাত্ৰাত সহস্ৰাধিক মানুহে অংশগ্ৰহণ কৰিছে। বৰ্তমান ভাগৱত শোভাযাত্ৰা সমাপ্ত হৈছে, আমাৰ পালনাম চলি আছে। দুপৰীয়া 1 বজাত পালনাম সমাপ্তি হ'ব। পালনামৰ পিছত আমাৰ দিহানাম প্ৰতিযোগিতা আছে। দিহানাম প্ৰতিযোগিতাৰ পিছত আমি আবেলি থিয়নাম প্ৰদৰ্শন কৰিম আৰু থিয়নাম প্ৰদৰ্শনৰ পিছত নাগাৰা নাম প্ৰদৰ্শন কৰা হ'ব। ঢোলাৰাৰ পৰা এদল ভাল নাগাৰা নাম পাৰ্টিক আমি নিমন্ত্ৰণ কৰিছোঁ। তাৰ উপৰিও আমাৰ সাপকাটা নিবাসী ভৱানী বৰ্মনৰ দ্বাৰাও নাগাৰা নাম প্ৰদৰ্শন কৰা হ'ব। এনেদৰে আমি প্ৰত্যেক বছৰে উলহ মালহেৰে এই অনুষ্ঠানটো দৌল উৎসৱৰ লগত সংগতি ৰাখি আমি উদযাপন কৰি আহিছোঁ। ইয়াত প্ৰত্যেক ধৰ্মপ্ৰাণ মানুহে আমাক সহযোগ কৰিছে। ধন্যবাদ আৰু বৰ বিশেষ ক'বলগীয়া।